দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজলৈ স্বাধীনতা দিৱসৰ পূৰ্বে দিল্লীত অস্ত্ৰ শস্ত্ৰ সহ সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ দিল্লী আৰক্ষী জালত এনআইএৰ মোষ্ট ৱান্টেড সন্ত্ৰাসবাদী আইএছআইএছৰ মডিউলৰ সন্ত্ৰাসবাদী ৰিজৱান আলীক গ্ৰেপ্তাৰ কৰা হৈছে ৰিজৱানৰ বিৰুদ্ধে এনআইএ ঘোষণা কৰিছিল 3 লাখ টকাৰ পুৰস্কাৰ আৰক্ষী জালত পৰা ৰিজৱানৰ পৰা জব্দ কৰা হৈছে গুলীসহ এটা পিষ্টল এটা দুটা মোবাইল ফোন জৈৱ বৈচিত্ৰ উদ্যানৰ সমীপৰ গংগা বক্সা মাৰ্গৰ পৰা সন্ত্ৰাসবাদীটোক গ্ৰেপ্তাৰ কৰিছে ধৃতৰ ৰিজৱান আলীৰ ঘৰ হৈছে দিল্লীৰ দৰিয়াগঞ্জত এক বিশেষ সূত্ৰৰ পম খেদি সন্ত্ৰাসবাদীটোৰ বিৰুদ্ধে দিল্লী আৰক্ষীয়ে বিশেষ গোটেই চলাইছিল অভিযান বৃহস্পতিবাৰে নিশা প্ৰায় 11 বজাত ৰিজৱানক গ্ৰেপ্তাৰ কৰে দিল্লী আৰক্ষীয়ে ঘটনা সন্দৰ্ভত দিল্লী আৰক্ষীয়ে গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে পেৰিছ অলিম্পিকত ভাৰতৰ প্ৰথমটো ৰূপৰ পদক পুৰুষৰ জেভলিন থ্ৰ'ৰ ফাইনেলত ভাৰতীয় গল্ডেন বয় নীৰজ চোপ্ৰাই আজুৰিলে ৰূপৰ পদক পেৰিছ অলিম্পিকত নিজৰে অভিলেখ ভংগ কৰিলে নীৰজ চোপ্ৰাই অলিম্পিকৰ ফাইনেলত 89.45 মিটাৰ দূৰত্বলৈ জেভলিন নিক্ষেপ কৰি দ্বিতীয় স্থান দখল কৰাইছে নীৰজে ছেমি ফাইনেলত দলিয়াইছিল 98.34 মিটাৰ অলিম্পিক কেৰিয়াৰত এয়া আছিল নীৰজ চোপ্ৰাৰ সৰ্বাধিক জেভলিন নিক্ষেপৰ দূৰত্ব পেৰিছ অলিম্পিকত ৰূপৰ পদক লাভ কৰা ভাৰতীয় গল্ডেন বয় নীৰজ চোপ্ৰাক শুভেচ্ছা জনালে প্ৰধানমন্ত্ৰী মোদীয়ে ছচিয়েল মিডিয়াত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰা আৰম্ভ কৰি বিশিষ্ট ব্যক্তি তথা অনুৰাগীসকলে অভিনন্দনেৰে উপচাই পেলালে পেৰিছ অলিম্পিকত ৰূপৰ পদক দখলৰ পিছতে হাৰিয়ানাৰ বাসগৃহত দেখা গ'ল আপতৰীয়া দীপাৱলী নীৰজৰ সাফল্যত পৰিয়ালৰ লগতে উৎফুল্লিত হৈ পৰিল সমগ্ৰ দেশবাসী ইপিনে পেৰিছ অলিম্পিকৰ পুৰুষ জেভলিন থ্ৰ'ৰ ফাইনেলত পাকিস্তানৰ আৰ্চাদ নদীমে লাভ কৰিছে স্বৰ্ণ পদক তৃতীয় স্থান দখল কৰে গ্ৰেনাডাৰ পিটাৰ্ছ এণ্ডাৰছনে ক্ৰীড়া মীমাংসা আদালতে গ্ৰহণ কৰিলে বিনেশ ফোগাটৰ আবেদন ক্ৰীড়া মীমাংসা আদালতত ভাৰতীয় অলিম্পিক কমিটীয়ে দৰা গোচৰ আজি হ'ব শুনানি আদালতত ভাৰতীয় অলিম্পিক কমিটীক প্ৰতিনিধিত্ব কৰিব অধিবক্তা হৰিশ ছালভে ভাৰতীয় সময় অনুসৰি আজি দিনৰ 1:30 বজাত অনুষ্ঠিত হ'ব গোচৰৰ শুনানি পেৰিছ অলিম্পিকত শুকুৰবাৰে মল্লযুঁজ আৰু অমন শ্বেৰবাটৰ ব্ৰঞ্জৰ পদক জয়ৰ যুঁজত নামিব পেৰিছ অলিম্পিকৰ মল্লযুঁজৰ ৰিঙত পৰ্ট্ৰিকৰ মল্লযুঁজ আৰু ডাৰিয়ান ক্ৰুজৰ বিৰুদ্ধে অমন শ্বেৰবাটে যুঁজিব ভাৰতীয় সময় অনুসৰি নিশা 10:45 বজাত আছে খেলখন বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা হিচাপে শপত গ্ৰহণ কৰিলে শান্তিৰ নবেল বঁটা বিজয়ী মহম্মদ ইউনুছে 17গৰাকী সদস্যৰে অন্তৱৰ্তীকালীন চৰকাৰ গঠন কৰা হৈছে দেশখনত ৰাষ্ট্ৰপতি মহম্মদ চাহাবুদ্দিনে বংগভৱনত সকলোকে শপত বাক্য পাঠ কৰোৱায় অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা হিচাপে দায়িত্ব গ্ৰহণ কৰিয়ে হিংসাত্মক কাৰ্যকলাপত জড়িতসকলৰ বিচাৰ হ'ব আৰু তেওঁলোকৰ বিৰুদ্ধে আইনগতভাৱে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি উল্লেখ কৰে মহম্মদ ইউনুছে লগতে অপৰাধ সংঘটিত কৰা সকলোৰে বিৰুদ্ধে ব্যৱস্থা লোৱাৰ কথাও কয় ডঃ মহম্মদ ইউনুছে বাংলাদেশক অস্থিৰ পৰিস্থিতিৰ প্ৰভাৱ পৰিছে ভাৰতৰ দিশতো ভাৰতৰ বাংলাদেশ সীমান্তত বৃদ্ধি পাইছে কটকটীয়া নিৰাপত্তা কিয়নো ইতিমধ্যে বাংলাদেশত সংঘটিত হৈছে গণ অভ্যুত্থানৰ ফলত ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে লাখ লাখ হিন্দু নাগৰিকত্বৰ ওপৰত চলি আছে এতিয়াও নিৰ্যাতন বাংলাদেশৰ অগ্নিগৰ্ভ পৰিস্থিতিৰ পিছতে সম্পূৰ্ণৰূপে চিল কৰি দিয়া হৈছে ভাৰত বাংলা সীমান্তৰ প্ৰতিটো অঞ্চল পশ্চিমবংগৰ ভাৰত বাংলা সীমান্তত বি এছ এফে কটকটীয়া কৰি তুলিছে নিৰাপত্তা ভাৰত বাংলা সীমান্তৰ নদী পথেদি যাতে বাংলাদেশী নাগৰিকে ভাৰতত ভূখণ্ডত প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে নিৰীক্ষণ কৰি আছে পশ্চিমবংগৰ সুন্দৰবনৰ পদ্মা নদীৰ সংগমস্থলৰ পৰা আৰম্ভ কৰি সৰ্বত্ৰে জলপথত নিশ্চিত নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে ভাৰতক চুই থকা পদ্মা নদীয়েদি যাতে কোনো বাংলাদেশী অনুপ্ৰৱেশকাৰী আহিব নোৱাৰে তাৰ বাবে চৰকাৰে জাৰি কৰিছে ৰেড এলাৰ্ট সীমান্ত অঞ্চলত থকা প্ৰতিজন লোকৰ পৰিচয় পত্ৰ পৰীক্ষা কৰাৰ পিছতে ভাৰত বাংলা সীমান্তৰ কাষলৈ যাবলৈ দিয়া হৈছে কিয়নো সীমান্ত অঞ্চলৰ গাঁওবাসীৰ খেতিপথাৰ বাংলাদেশ সীমান্তৰ গাতে লাগি আছে গৃহযুদ্ধৰ পাছত দেশ এৰি পলায়ন কৰা বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেইখ হাছিনা উভতি আহিব বাংলাদেশলৈ এই কথা প্ৰকাশ কৰিছে শ্বেইখ হাছিনাৰ পুত্ৰ সজীৱ ৱাজিদ জায়ে নতুনকৈ গঠন হোৱা বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰে নিৰ্বাচন অনুষ্ঠিত কৰিলে পুনৰ বাংলাদেশলৈ উভতি আহিব শ্বেইখ হাছিনা দুমাহ ধৰি চলা প্ৰতিবাদৰ অন্তত বাংলাদেশৰ শাসনৰ বাকজুৰি এৰিবলৈ বাধ্য হৈছিল শ্বেইখ হাছিনা বৰ্তমান বাংলাদেশত নবেল বিজয়ী মহম্মদ ইউনুছৰ নেতৃত্বত গঠন হৈছে অন্তৱৰ্তীকালীন চৰকাৰ যিখন চৰকাৰে বাংলাদেশত অনুষ্ঠিত কৰিব বাংলাদেশৰ সাধাৰণ নিৰ্বাচন আমেৰিকাৰ বাসিন্দা তথা শ্বেইখ হাছিনাৰ পুত্ৰ সজীৱ ৱাজিদ জয়ে কয় যে বৰ্তমান শ্বেইখ হাছিনা ভাৰততে আছে অন্তৱৰ্তীকালীন চৰকাৰে নিৰ্বাচন অনুষ্ঠিত কৰাৰ সিদ্ধান্ত ল'লেও পুনৰ বাংলাদেশলৈ ঘূৰি যাব শ্বেইখ হাছিনা শ্বেইখ হাছিনা পতনৰ পিছত বাংলাদেশত গঠিত হোৱা চৰকাৰত অভূতপূৰ্ব এতিয়াও অন্তৰ্ভুক্ত কৰা হোৱা নাই শ্বেইখ হাছিনা নেতৃত্বাধীন আৱামী লীগক আনকি ৰাষ্ট্ৰপতি আৰু সেনাৰ দ্বাৰা অনুষ্ঠিত হোৱা সৰ্বদলীয় বৈঠকতো আঁতৰাই ৰখা হৈছিল আৱামী লীগক বাংলাদেশত অব্যাহত আছে সংখ্যালঘু হিন্দুৰ ওপৰত আক্ৰমণ বাংলাদেশত থকা কেইবা শতাধিক হিন্দু পৰিয়ালক দুৰ্বৃত্তই আক্ৰমণ কৰি আছে হিন্দু সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহত লুটপাত চলাইছে দুৰ্বৃত্তই বুধবাৰে দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছিল কেইবাটাও হিন্দু পৰিয়াল
বাংলাদেশৰ বদৰপুৰৰ খলিহালি গাঁৱৰ বৃহস্পতিবাৰে নিশা 8মান বজাত চোকা অস্ত্ৰশস্ত্ৰলৈ দুৰ্বৃত্তই আক্ৰমণ কৰি লুটপাট চলায় 10-12 জনীয়া এটা দুৰ্বৃত্ত দলে অস্ত্ৰশস্ত্ৰসহ প্ৰৱেশ কৰি বিভিন্ন সামগ্ৰী লগতে নগদ 30,000 টকা আৰু সোণৰ অলংকৰো লুটি নিয়ে একেনিশাই ভয় ভাবুকিৰ আন এটা পৰিয়ালৰ পৰা দুৰ্বৃত্তই 50,000 টকা লুটি নিয়ে দুৰ্বৃত্ত আক্ৰমণত অভিলাষ তালুকদাৰ নামৰ এজন লোক গুৰুতৰভাৱে আহত হৈছে আন কেইবাজনো লোকক আক্ৰমণ কৰি ভীতিগ্ৰস্ত কৰে দুৰ্বৃত্তৰ দলটোৱে মহিলা যুৱতীৰ শ্লীলতা হানি চেষ্টা চলাইছিল সংখ্যালঘু হিন্দুসকলে বাস কৰা অঞ্চলত শুকুৰবাৰে কংগ্ৰেছত যোগদান কৰিলে বিজেপি ত্যাগী অশোক শৰ্মাই নলবাৰীৰ ভূপেন বৰাৰ উপস্থিতিত কংগ্ৰেছত যোগদান কৰে প্ৰাক্তন বিজেপি বিধায়কগৰাকীয়ে প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰা সাংসদ গৌৰৱ গগৈ ৰকিবুল হোছেনৰ উপস্থিতিত কংগ্ৰেছত যোগদান কৰে বিজেপি নেতাজনে নগাঁও আৰক্ষীৰ জালত চামগুৰিৰ এটা কুখ্যাত ডকাইত ধৃত ডকাইতটোৰ নাম হৈছে নবী হোছেন কাৱৈমাৰী আৰক্ষীয়ে অভিযান চলাই আটক কৰিলে নবী হোছেনক পূৰ্বেও পিষ্টলসহ আৰক্ষী জালত পৰিছিল নবী বহু ডকাইতি আৰু অপৰাধ জড়িত কাণ্ডত জড়িত আছিল জেলৰ পৰা মুক্তি লাভ কৰাৰ পিছতে পুনৰ অপৰাধত লিপ্ত হৈছিল নবী হাতগাঁও থানাৰ পৰা পলাইছে আছামী লকআপৰ পৰা পলায়ন কৰা আছামীটো ড্ৰাগছ মাফিয়া শুকুৰবাৰে পুৱাৰে পৰা পাঞ্জাবাৰী ড্ৰাগছ মাফিয়াটোক বিচাৰি আৰক্ষীয়ে অভিযান চলাই আছে পলায়ন কৰা ড্ৰাগছ মাফিয়াটোৰ নাম হৈছে এতিয়ালৈকে নাম প্ৰকাশ কৰা নাই এই সন্দৰ্ভত সম্পূৰ্ণ গোপনীয়তা অৱলম্বন কৰিছে আৰক্ষীয়ে বোকাঘাটত চোৰৰ চাফাই অভিযান বোকাঘাটৰ বালিজানৰ বাস্তৱ হাজৰিকা নামৰ লোকজনৰ ঘৰৰ পৰা চুৰে লৈ গৈছে নগদ ধন সোণৰ গহনা লেপটপ আৰু লগতে বহু সামগ্ৰী ঘৰত কোনো নথকাৰ সুযোগ লৈ চুৰে চলাইছে চাফাই অভিযান গুৱাহাটী কাহিলিপাৰাত চোৰৰ লুটপাট জনকপুৰ ৰাজহুৱা শিৱ মন্দিৰত সংঘটিত হৈছে এই ঘটনা ডলা ভাঙি চুৰে উঠাই নিলে দান পাত্ৰ দীৰ্ঘদিন ধৰি অঞ্চলটোত চলিছে চোৰৰ সন্ত্ৰাস বৃহস্পতিবাৰে নিশা মন্দিৰৰ ডলা ভাঙি দান পাত্ৰসহ চুৰে লৈ গ'ল বহু সামগ্ৰী মহানগৰী গড়চুক থানাৰ সমীপতে চিলনী চোৰৰ সন্ত্ৰাস স্কুটিত অহা চিলনী চোৰে এখন গামোচা ব্যৱসায়ৰ পৰা থপিয়াই লৈ গৈছে মোবাইল ফোন গড়চুক থানাৰ পৰা মাত্ৰ 200 মিটাৰ নিলগত সংঘটিত হৈছে মোবাইল চুৰিৰ ঘটনা ফোনত কথা পাতি থকা লোকজনক টাৰ্গেট কৰিছে চিলনী চোৰে চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে গোলকগঞ্জ আৰক্ষীৰ অভিযান গোলকগঞ্জৰ বিৰাটনগৰ চাৰিআলিৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীয়ে খেদি গৈ উত্তৰ ৰায়পুৰ প্ৰথম খণ্ডত 5টা গৰুসহ এখন বাহন জব্দ কৰিছে অন্ধকাৰৰ সুযোগ লৈ ঘটনাস্থলীৰ পৰা পলাইছে গাড়ী চালক হোজাই জিলাৰ পৃথক স্থানত ৰেল বিভাগৰ লোহা চুৰি কৰা চক্ৰৰ বিৰুদ্ধে চলিছে অভিযান এই অভিযানত লংকা লামডিং সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ আৰু বৰ লংফাৰ অঞ্চলৰ পৰা ৰেলৰ লোহা ভৰ্তি 2খন ট্ৰাক আৰু 4জন লোকক ৰেল সুৰক্ষা বাহিনীয়ে কৰায়ত্ত কৰিছে গৰু চুৰিক কেন্দ্ৰ কৰি ডেৰগাঁও ৰঙামাটিত উত্তপ্ত পৰিস্থিতি চুৰি গৰুসহ ইণ্ডিগ' গাড়ীত ৰাইজে কৰায়ত্ত কৰে এগৰাকী মহিলাক গাড়ীসহ মহিলাগৰাকীক আচ্ছাৰ তৎপৰতা ডেৰগাঁও আৰক্ষীক চমজাই দিয়া হৈছে নিশা অন্ধাৰৰ সুযোগ লৈ পলাই যাবলৈ সক্ষম হৈছে মহিলাগৰাকীৰ লগতে চোৰকেইটা বশিষ্ঠ আৰক্ষী থানাৰ সমীপতে চোৰৰ মৰহা আৰক্ষী থানাৰ সমীপতে চোৰে কালি মন্দিৰত চলালে লুটপাট শুকুৰবাৰে নিশা চোৰে মন্দিৰৰ তলা ভাঙি লুটি নিলে দান পাত্ৰত থকা নগদ ধন আজমল ফাউণ্ডেশ্যনৰ নামত প্ৰবঞ্চকৰ ধন সংগ্ৰহ ই ৰিক্সা দিয়াৰ নামত ধন সংগ্ৰহ কৰিছে প্ৰবঞ্চকে দীৰ্ঘদিনৰ পৰা হোজাইৰ বিভিন্ন অঞ্চলত ধন সংগ্ৰহ কৰি আহিছিল প্ৰবঞ্চকৰ দলটোৱে শুকুৰবাৰে পুনৰ ডবকাৰ ডিফু বাইপাছত ধন নিবলৈ আহি ৰূপত পৰিল প্ৰবঞ্চক প্ৰবঞ্চকটোৰ নাম হৈছে আব্দুল মজিদ শিলচৰত ড্ৰাগছৰ বিৰুদ্ধে চলিল অসম আৰক্ষীৰ অভিযান শিলচৰ গাঠাল ৰোডৰ বাইপাছত অসম ৰাইফলছত এক তালাচী অভিযান চলাই এখন বাইকেৰে অহা 18,000 ইয়াবা টেবলেটসহ জব্দ কৰিছে বাইকখনত নিচাযুক্ত ইয়াবা সৰবৰাহ কৰা ড্ৰাগছ সৰবৰাহকাৰীৰ নাম হৈছে মাহবুব আলম পুনৰ আই আই টি গুৱাহাটীত ছাত্ৰীৰ ৰহস্যজনক মৃত্যু ছাত্ৰীৰ নিবাসত ৰহস্যজনক অৱস্থাত ছাত্ৰীগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে আই আই টি গুৱাহাটীৰ দিচাং হোষ্টেলত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা এম টেকৰ ছাত্ৰীৰ মৃতদেহ উদ্ধাৰক লৈ সৃষ্টি হৈছে চাঞ্চল্য অশোক শৰ্মাৰ কংগ্ৰেছত যোগদান সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ কটাক্ষ মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে কংগ্ৰেছত থাকি তেওঁ কৰিব নোৱাৰা কাম অশোক শৰ্মাই কৰিব লগতে ক'লে যে অশোক শৰ্মাই কংগ্ৰেছত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ কাম কৰি যাব গুৱাহাটীৰ বানৰ বাবে পুনৰ মেঘালয়কে দায়ী কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীৰ কৃত্ৰিম বানে 2011 ছেটেলাইট ছবি আৰু আজি ছবি পৰীক্ষা কৰিলে সকলো স্পষ্ট হ'ব বুলি কয় মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্য চৰকাৰৰ কেবিনেটৰ সিদ্ধান্ত অনুসৰি 2024 ডিচেম্বৰ মাহৰ ভিতৰত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে পঞ্চায়তসমূহ পুনৰ গঠন কৰা হ'ব 30 ছেপ্টেম্বৰৰ ভিতৰত এই সকলো কাম সম্পূৰ্ণ কৰা হ'ব বুলি সংবাদ মাধ্যমৰ আগত জনায় মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে সমাগত উপ নিৰ্বাচনক কেন্দ্ৰ কৰি চামগুৰিত ব্যাপক তৎপৰতা চলাইছে কংগ্ৰেছে সাংসদ ৰকিবুল হুছেইনৰ পুত্ৰ তানজিদ হুছেইনৰ হৈ সমষ্টি চুকে কোনে প্ৰচাৰ চলাইছে সাংসদ প্ৰদ্যুত বৰদলৈ এইবাৰ উপ নিৰ্বাচনত চামগুৰি উদ্ধাৰৰ বাবে চেষ্টা চলাব বিজেপিয়ে চামগুৰি দখলৰ বাবে বিজেপিৰ শীৰ্ষ মহলত চলিছে ব্যাপক কুচকাৱাজ পিছে চামগুৰিত বিজেপিয়ে কোন হেভিৱেট প্ৰাৰ্থীক প্ৰক্ষেপ কৰিব তাক লৈ বৰ্তমানৰ দলটোৰ শীৰ্ষ মহলে কৰা নাই কোনো মন্তব্য
গুৱাহাটী কৃত্ৰিম মানক লৈ খঙত টিঙিৰি তোলা দিছপুৰৰ বিধায়ক অতুল বৰা নিজ চৰকাৰৰ বিৰুদ্ধে খুব সাহসী বিধায়কগৰাকীৰ গুৱাহাটীৰ কৃত্ৰিম বানৰ মূল কাৰণ মেঘালয় নহয় আমচাঙৰ বাবেহে গুৱাহাটীত হয় কৃত্ৰিম বান বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে দিছপুৰৰ বিধায়কজনে লগতে আমচাঙত চলা বন ধ্বংসযজ্ঞৰ বাবে ৰাজ্য চৰকাৰে কোনো গুৰুত্ব লোৱা নাই বুলি অভিযোগ কৰিছে বিধায়ক অতুল বৰাই আমচাং ধ্বংসৰ ফলত এদিন বতৰীয়ে হাতীয়ে বিধানসভা ভাঙিব বুলিও পুনৰ ক'লে দিছপুৰীয়া বিধায়কগৰাকীয়ে পাঁচদিনীয়া পানীৰ তলত মহানগৰীৰ কেইবাটাও অঞ্চল বিশেষকৈ ৰুক্মিণীগাঁও হাতীগাঁৱৰ কেইবাটাও অঞ্চলৰ পথ উপপথ এতিয়া জলমগ্ন হৈ পৰিছে বাট পথৰ লগতে প্লাৱিত হৈ আছে ঘৰ দুৱাৰ আৰু শিক্ষানুষ্ঠান সোমবাৰৰ পৰাই পানীৰ তলত আছে ৰুক্মিণীগাঁও হাইস্কুল মহানগৰীৰ কেইটিমানত বুৰ্গল জুৰিপাৰৰ বিস্তীৰ্ণ অঞ্চল অঞ্চলটোত বাস কৰা আপৰ নেতা ৰমেন বৰঠাকুৰৰ বাসগৃহটো বুৰ্গছে এতিয়া পাৰত কেইটিমানত আপ নেতাগৰাকীৰ বহুমূল্যৱান সা সামগ্ৰীও নষ্ট হৈছে নিপকুৱে চাৰিখনকৈ গেট খুলি দিয়াৰ ফলত প্লাৱিত হৈছে মেৰাপানী নিপকুৰ পানীয়ে বুৰাই পেলাইছে পদুম পথাৰৰ বিস্তীৰ্ণ অঞ্চল ঘৰ দুৱাৰৰ লগতে জলমগ্ন হৈ পৰিছে খেতিপথাৰ নাগালেণ্ডত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত নিপকুৱে খুলি দিয়া চাৰিখনকৈ গেট খুলি দিছে যাৰ বাবে নিশাটোৰ ভিতৰতে প্লাৱিত হৈ পৰিছে বিস্তীৰ্ণ অঞ্চল জলস্তৰ বৃদ্ধিৰ ফলত পথৰ ওপৰেদি বাগ কৰিছে পানী নিপকুৰ সৃষ্ট বাঢ়নী পানীৰ ফলত এতিয়া সৰুপথাৰ সমষ্টিৰ অন্তৰ্গত ধনশিৰি মহকুমাৰ বিস্তীৰ্ণ অঞ্চল দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ চাৰিখনকৈ গেট খুলি দিয়াৰ ফলতে দৈয়াং নদীৰ বাঢ়নী পানীয়ে বুৰাইছে দাঁতি কাষৰীয়া অঞ্চলসমূহ সৰুপথাৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত আমগুৰি টেঙানীৰ নৈ কাষৰীয়া অঞ্চলত গেলাবিল উৰিয়ামঘাটৰ বহু অঞ্চল এতিয়া নিপকুৰ সৃষ্ট বানৰ কবলত উক্ত অঞ্চলসমূহ বহু হেক্টৰ কৃষিভূমি নিপকুৰ বানত বিস্তৰ ক্ষতিসাধন হৈছে নিপকুৰ সৃষ্ট বানত বুৰিল মেৰাপানীৰ কেইবাখনো গাঁও নাগালেণ্ডত থকা নিপকুৰ দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ চাৰিখনকৈ গেট খুলি দিয়াৰ পিছতে দৈয়াং নদীৰ বাঢ়নী পানীয়ে বুৰালে পদুম পথাৰ কাছমাৰী ইটানগৰ বহুকেইটা অঞ্চল খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি Report presented by Sunrise. এইটো মাই থান স্টিল নহয়। ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাই থান স্টিল। কুনাৰী কামাখ্যা গাঁৱৰ ৰাইজৰ বাঘৰ ভয়ত সন্ধিয়াতে দুৱাৰ মাৰি গৃহবন্দী হবলগীয়া হয় কুনাৰী কামাখ্যাবাসী ৰাইজ ডিঙৰ পৰা মুজাম্মিল হক আৰু কলিয়াৰৰ পৰা দিবাকৰ দাস ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট বিদায় মল্লযুঁজ পেৰিছ অলিম্পিকে সপোন ভাঙিলে ফিনিশ্বৰ মল্লযুঁজত পৰাজিত হ'ব নোখোজা ভিনিচ ফগাটৰ হতাশাৰ ওচৰত পৰাজয় পেৰিছ অলিম্পিকৰ পৰা অযোগ্য বিবেচিত হোৱাৰ এদিন পাছতেই অৱসৰ ঘোষণা মল্লযুঁজাৰু ভিনিচ ফগাটৰ এক্স হেণ্ডেলত অৱসৰৰ কথা ঘোষণা কৰি ভিনিচ ফগাটে আৰু ক'লে মোৰ লগত মল্লযুঁজ জয়ী হ'ল মই পৰাজিত হ'লোঁ ক্ষমা কৰিব আপোনাৰ সপোন মোৰ সাহস সকলো থানবান হৈ গৈছে মোৰ ইয়াতকৈ আৰু বেছি শক্তি নাই বিদায় মল্লযুঁজ আপোনালোক সকলোৰে ওচৰত মই সদায় ঋণী হৈ থাকিম ক্ষমা কৰিব হাৰিয়ানাৰ 30 বছৰীয়া মল্লযুঁজাৰুগৰাকীৰ অৱসৰ ঘোষণাৰ পাছতেই দেশৰ ক্ৰীড়াপ্ৰেমী আৰু ক্ৰীড়া সংগঠকৰ মাজত উঠিছে প্ৰতিক্ৰিয়াৰ জোৱাৰ মেডেল ভি জিত সকতি থি গোল্ড ভি জিত সকতি থি লেকিন অৰ এক বাত হে পুৰা ষ্টাফ উচকে সাথ ভেজা হে সবকে হতে হুয়ে 100 গ্রাম তো বাল ভি থে কিসি নে সোচা হি নাই তো ইয়ে সব চিজ জো হুই হ্যাঁ ইনকা কহিন না কহিন জো কোচ বগেরা হ্যাঁ ইনকে জো সাথ গয়ে থে উনকি ভুল হ্যাঁ
সুবুরিয়াসকলে লগাইছে স্ট্রং মানে মাইট এন্ড স্টিল পুনৰ বৰষুণৰ পানীয়ে বুৰালে উত্তৰ গুৱাহাটীৰ বিস্তীৰ্ণ অঞ্চল কৃত্ৰিমানত ডুব গল উত্তৰ গুৱাহাটীৰ বাট পথৰ লগতে আবাসিক অঞ্চল বছৰ বছৰ ধৰি পৰিকল্পিত নলা নিৰ্মাণ নকৰাৰ ফলতে কৃত্ৰিমানত ডুব গৈছে কেইবাটাও অঞ্চল আবাসিক অঞ্চলৰ উপৰি উত্তৰ গুৱাহাটী মহাবিদ্যালয় উত্তৰ গুৱাহাটী খণ্ড প্ৰাথমিক চিকিৎসালয় বিগত ছমাহে পানীৰ কবলত আছে কৃত্ৰিমানৰ বাবে বহু পৰিয়ালে এতিয়া ঘৰ মাটি বিক্ৰী কৰিছে অথবা ভাড়া ঘৰ বিচাৰিবলগীয়া অৱস্থা হৈছে তৎসত্বেও কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ ৰুক্মিণী গাঁৱৰ টঙৰা সত্ৰ দৰ্শন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টঙৰা সত্ৰৰ ভকত আৰু ভোজন গৃহ উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে নৰ ৰূপত সজাই তোলা হৈছে টঙৰা সত্ৰৰ চৌপাশ ভকত বৈষ্ণৱৰ উপস্থিতিত ভকত আৰু ভোজন গৃহ মুকলি কৰা হয় গোৱালপাৰাত বিদ্যুৎপৃষ্ট হৈ পিতা পুত্ৰ কৌৰ মৃত্যু হৈছে পুত্ৰক উদ্ধাৰ কৰিবলৈ গৈ পিতৃৰ অকাল মৃত্যু বিদ্যুৎপৃষ্ট হৈ বীৰেশ্বৰ হাজং আৰু পুত্ৰ ৰমেন্দ্ৰৰ মৃত্যু হৈছে লক্ষীপুৰৰ বাৰুমাৰী গাঁৱত সংঘটিত হৈছে হৃদয় বিদাৰক ঘটনাটো বিদ্যুতৰ তাঁৰত লাগি থকা চলাৰ লাইটৰ খুঁটাত স্পৰ্শ কৰাত এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে চলাৰ লাইটৰ খুঁটাত হাত দিয়াৰ লগে লগে বিদ্যুৎপৃষ্ট হয় ৰমেন্দ্ৰ হাজঙৰ বিদ্যুৎপৃষ্ট হৈ চটফটাই থকা পুত্ৰক উদ্ধাৰ কৰিবলৈ গৈছিল পিতৃ কিন্তু পুত্ৰক স্পৰ্শ কৰাৰ লগে লগে বিদ্যুৎপৃষ্ট হয় পিতৃৰ অসম অৰুণাচল সংযোগী পথ অৱৰোধ কৰি গোৰ্খা ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ শদিয়াৰ 12 বছৰীয়া ছাত্ৰ ৰোহিত বাহাদুৰ ছাত্ৰীক অপহৰণ কৰি হত্যা কৰা ঘটনাৰ ন্যায়ৰ দাবী জনাই সংগঠনটোৱে 22 জুলাইত অৰুণাচলী দুৰ্বৃত্তই বিদ্যালয়ৰ পৰা ঘৰলৈ গৈ থকাৰ সময়তে ছাত্ৰজনক অপহৰণ কৰি হত্যা কৰিছিল এই হত্যাকাণ্ড ঘটনা ফাৰ্ষ্ট ট্ৰেক আদালতত কৰি হত্যাকাৰীক ফাঁচি দিয়াৰ দাবী কৰিছে প্ৰতিবাদকাৰীয়ে লগতে ৰোহিত বাহাদুৰ ছাত্ৰীৰ দৰিদ্ৰ তথা দুৰ্ভগীয়া পৰিয়ালটোক ক্ষতিপূৰণ দিয়াৰো দাবী জনাইছে গোৰ্খা ছাত্ৰ সন্থাই মৰিয়নীত প্ৰকৃতিক পুষ্টিকৰ আহাৰৰ নামত অখাদ্য যোগান ধৰা হৈছে মৰিয়নীৰ চেলেংঘাট ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত সংঘটিত হৈছে এই ঘটনা ববিতা চাহানী নামৰ মহিলাগৰাকীক সন্তান জন্ম হোৱাৰ পিছতে পুষ্টিকৰ আহাৰৰ নামত স্বাস্থ্য কেন্দ্ৰটো ম্যাদ উকলা গাখীৰৰ পেকেট যোগান ধৰাৰ অভিযোগ অনিশ্চয়তাৰ মাজত সোমাই পৰিছে বাংলাদেশত অধ্যয়নৰত অসমৰ ছাত্ৰ ছাত্ৰী এতিয়া সকলোৰে ভৱিষ্যত বাংলাদেশৰ গৃহযুদ্ধৰ বাবে উমটি অহা ছাত্ৰ ছাত্ৰীসকলে অনিশ্চয়তাত ভুগিছে দেশখনক অস্থিৰ পৰিস্থিতিৰ বাবে চিকিৎসা বিজ্ঞানকে ধৰি অন্যান্য ছাত্ৰ ছাত্ৰীসকল উভতি আহিছে এতিয়া ঘৰলৈ শিৱসাগৰৰ জেঙনীয়া কঠীয়াৰ ছাত্ৰ আব্বাছ আলী নামৰ ছাত্ৰজনো বাংলাদেশত চিকিৎসা বিজ্ঞান অধ্যয়ন কৰি আছিল কিন্তু কেতিয়া পুনৰ মেডিকেল কলেজ আৰু অন্যান্য শিক্ষানুষ্ঠানসমূহ খুলিব তাৰ কোনো নিশ্চয়তা দিব পৰা নাই কৰ্তৃপক্ষই ভালুকৰ সাংগীত পৰিণত হৈছে বাঁহবেৰা পঞ্চায়তৰ কলাকুচিত শিশুৰ শাৰীৰিক আৰু মানসিক বিকাশৰ বাবে নিৰ্মাণ কৰা হৈছিল এখন শিশু উদ্যান 16 লাখ টকা ব্যয়েৰে নিৰ্মাণ কৰা উদ্যানখনত এতিয়া ওলমিছে তলা কেৱল কমিছনৰ অংকৰে পঞ্চায়ত এলেকাত নিৰ্মাণ কৰা শিশু উদ্যানসমূহৰ এতিয়া তথ্যবছ অৱস্থা শিৱসাগৰ বেতবাৰী বোকাবিল বৰপাত্ৰ গোহাঁই গাঁৱৰ প্ৰশাসনত পৰিণত হৈছে জলজীৱন মিছন আঁচনি 1,42,00,000 টকা ব্যয় সাপেক্ষে বৰপাত্ৰ গন্ধীয়া পানী যোগান আঁচনিৰ অধীনত বোকাবিল বৰপাত্ৰ গোহাঁই গাঁৱত পানীৰ পাইপ স্থাপন কৰিছিল কিন্তু ছমাহ হৈ গ'ল অঞ্চলটোৰ ৰাইজে আজ পৰ্যন্ত লাভ নকৰিলে খোৱা পানী জখলাবন্ধা চহৰৰ মাজেৰে ফ'ৰলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ দাবীত জখলাবন্ধাত ফ'ৰলেন দাবী কমিটিৰ সংবাদ মেল জখলাবন্ধাত ফ'ৰলেন নিৰ্মাণৰ বাবে ৰাজহুৱা শুনানি হ'লেই নহ'ব ৰাইজৰ মতামতো লাগিব বুলি উল্লেখ কৰিছে জখলাবন্ধাক কেন্দ্ৰ কৰিয়ে হাজাৰ হাজাৰ পৰিয়াল এতিয়া চলি আছে হাইলাকান্দি ধলেশ্বৰী নদীৰ তীব্ৰ খহনীয়া আতংকিত 300 পৰিয়াল জিলাখনৰ দক্ষিণ প্ৰান্তত থকা পাইলচেৰা মণিপুৰী বস্তি গাঁৱত গৰাখহনীয়াই ধৰিছে কাল ৰূপ প্ৰতি বছৰে বৰষুণৰ সময়ত নৈৰ দাঁতিকাষৰীয়া অঞ্চলসমূহতো বাঢ়নী পানীত বুৰ যায় ইতিমধ্যে ধলেশ্বৰী নৈৰ গঁৰাল ত্ৰাসত পৰি অস্তিত্বহীন হৈ পৰিছে গাঁওখনৰ একমাত্ৰ পথ কোকৰাঝাৰ বি টি চি সচিবালয়ত বৃহস্পতিবাৰে এপচু বড়োসাহিত্য আৰু বিটিআৰ প্ৰশাসনৰ মাজত 18 দফীয়া দাবী সন্দৰ্ভত এখন গুৰুত্বপূৰ্ণ বৈঠক সম্পন্ন হৈছে প্ৰমোদ বড়োৰ অধ্যক্ষতাত বৈঠকখন সম্পূৰ্ণ হৈছে বড়ো মাধ্যমৰ অপ্ৰাদেশিকৃত বিদ্যালয় মহাবিদ্যালয়ৰ প্ৰাংশীকৰণ নিযুক্তিৰ ওপৰত বৈঠকখনত আলোচনা কৰা হয় বাক্সাত ভেকু ভাওনাত পৰিণত হৈছে কেন্দ্ৰীয় চৰকাৰৰ জলজীৱন আঁচনি 1,00,00,000 টকা ব্যয় কৰি নিৰ্মাণ কৰা আঁচনিৰ পৰা আজিও লাভ কৰা নাই বিশুদ্ধ খোৱা পানী প্ৰায় অৰ্ধ শতাধিক পৰিয়ালে বিগত এমাহ ধৰি লাভ কৰিবলৈ সক্ষম নোহোৱা দূৰ দূৰণিৰ পৰা পানী সংগ্ৰহ কৰিবলগীয়া অৱস্থা হৈছে গহপুৰ কৃষ্ণপুৰ পঞ্চায়তৰ 6 নং ৱাৰ্ডৰ ৰাইজে আজি দিন ধৰি উন্নয়নৰ মুখ নেদেখিলে বাট পথ খোৱা পানীৰ সমস্যাত ভুগি আছে ৰাইজ অতি পিছপৰা অঞ্চল বুলি গুৰুত্ব নিদিয়ে প্ৰতিনিধিসকলে নিৰ্বাচনত কেৱল ভোট বিচাৰিহে যায় জনপ্ৰতিনিধি শিৱসাগৰত মাদুৰী বাগিচাত বাঘৰ আক্ৰমণত আহত হৈছে এজন লোক বাঘৰ আক্ৰমণত আহত হৈছে লোকজন বিজয় পানীকা নামৰ লোকজন বাগিচাত মহিলা শ্ৰমিকসকলে পাত তুলি থাকোঁতে সংঘটিত হৈছে ঘটনাটো দীৰ্ঘদিনৰ পৰাই নাহৰ ফটকীয়া সন্ত্ৰাস চলাই আছিল মাদুৰী বাগিচাত
আমুলপুৰৰ সৰু বালিঘাট বনৰীয়া হাতীৰ উপদ্ৰৱ হাতীৰ জাকে এতিয়া উপদ্ৰৱ চলাই লণ্ডভণ্ড কৰিছে কেইবাটাও পৰিয়ালৰ ঘৰ লগতে হাতীৰ জাকে খাই দহিলং কৰিছে পাচলি খেতি বন বিভাগৰ লোকে স্থানীয় লোকৰ সহযোগত বৃহস্পতিবাৰে গোটেই নিশা হাতী খেদাৰ চেষ্টা চলায় অসম অৰুণাচল সীমান্তৰ মাজবাটৰ দলনি গাঁৱত বন্যহস্তী সন্ত্ৰাস নিশা বন্যহস্তীয়ে ভাঙি চুৰমাৰ কৰে দুটাকৈ বাসগৃহ বিনষ্ট কৰে কৃষকৰ ধাননি পথাৰ হাতীৰ আক্ৰমণৰ পৰা প্ৰথমে প্ৰাণ ৰক্ষা পৰে এগৰাকী বৃদ্ধাৰ মাজুলীৰ বিভিন্ন চৰ চাপৰি বৃহৎ বন্যহস্তীৰ বিচৰণ খাদ্য সংকটত ভোগা প্ৰায় 150 জনীয়া বন্যহস্তী দলটোৱে নিশা হলে খাদ্যৰ সন্ধানত ঢাপলি মেলে গাঁৱলৈ নিশা হলে বন্যহস্তী আতংকত গাঁওবাসীয়ে পিনিত ৰজনী পাৰ কৰিবলগীয়া হৈছে কলাইগাঁও বৰবাগানত ভয়াৱহ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী বাহনৰ খুন্দাত এজন বাইক আৰোহীৰ মৃত্যু হৈছে মৃত বাইক আৰোহী ছাত্ৰজন হৈছে বৰবাগানৰ দলগাঁৱৰ জাহিদুল ইছলাম বৰবাগানৰ পৰা কলাইগাঁৱলৈ গৈ থকাৰ সময়তে দ্ৰুতবেগী বাহনখনে বাইক আৰোহী ছাত্ৰজনক মহতিয়াই লৈ যায় তামোলপুৰত ভয়াৱহ পথ দুৰ্ঘটনা ই ৰিক্সা আৰু মটৰচাইকেলৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত ৰিভাৰ বসুমতাৰী নামৰ এজন ছাত্ৰ নিহত হোৱাৰ লগতে আহত হৈছে দুজনকৈ লোক দুৰ্ঘটনাত নিহত ছাত্ৰজন তামোলপুৰ বাণিজ্য মহাবিদ্যালয়ৰ প্ৰথম বৰ্ষৰ ছাত্ৰ আছিল মৰণ ফাণ্ডত পৰিণত হৈছে সোণাপুৰৰ চামতা ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা পবিত্ৰ বন্যপ্ৰাণী অভয়াৰণ্যৰ সংযোগী পথটো সদা ব্যস্ত পথটোত এতিয়া সৃষ্টি হৈছে প্ৰকাণ্ড দগাতৰ ঐতিহাসিক বমানী বিলৰ ওপৰত থকা দলঙৰ কাষতে সৃষ্টি হৈছে এটা প্ৰকাণ্ড দগাত যিকোনো মুহূৰ্ততে সংঘটি হ'ব পাৰে ভয়ংকৰ দুৰ্ঘটনা এসাঁজৰ জীৰ্ণ বিধ্বস্ত কাঠৰ দলঙে জলাকলা খুৱাইছে এতিয়া স্থানীয় লোকক গোৱালপাৰা জলেশ্বৰ সমষ্টিৰ অন্তৰ্গত কলাবাৰীৰ পৰা হাজডোবা সংযোগী পথৰ মাজত আছে এই কাঠৰ দলংখন এই বিধ্বস্ত দলংখন শীঘ্ৰে বিভাগীয় কৰ্তৃপক্ষক মেৰামতি কৰি যাতায়াতৰ সুব্যৱস্থা কৰাৰ বাবে দাবী জনাইছে স্থানীয় লোকে গহপুৰৰ গলচেপাৰ পুহিমাৰী প্ৰাথমিক বিদ্যালয়ত কণ কণ শিক্ষাৰ্থীৰ বিপদ সংকুল যাত্ৰা প্ৰাথমিক বিদ্যালয়খনত অধ্যয়ন কৰিবলৈ অহা কণ কণ শিক্ষাৰ্থীসকলে এখন নৈ সুঁতি পাৰ কৰি পাঠদান কৰিবলৈ আহিবলগীয়া হৈছে বিদ্যালয়লৈ যাবলৈ চৰকাৰক এক সুচল ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী জনাইছে জোনাইত চৰকাৰী কৰ্মচাৰী কৰ্ম সংস্কৃতিৰ নমুনা দিনৰ 10:30 বজাত জোনাই মহকুমা পৰিসংখ্যা বিভাগৰ কাৰ্যালয়ত দেখিবলৈ পোৱা নগ'ল এজনো কৰ্মচাৰী নিউজ 18 সাংবাদিকৰ কেমেৰা দেখিলে দেখিবলৈ পোৱা গ'ল চৰকাৰী কৰ্মচাৰী কৰ্ম সংস্কৃতি একেদৰে জোনাইৰ ৰেচম অধীক্ষক বিষয়া কাৰ্যালয়তো দেখিবলৈ পোৱা নগ'ল এজনো কৰ্মচাৰীক চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ বাহিৰে এজনো চৰকাৰী কৰ্মচাৰী কাৰ্যালয়ত উপস্থিত হোৱা দেখিবলৈ পোৱা নগ'ল চৰকাৰৰ নীতি নিৰ্দেশনাক বুঢ়া আঙুলি দেখুৱাই এনেদৰে চৰকাৰী কাৰ্যালয়ত চলিছে এতিয়া চৰকাৰী কাম কাজ টবকা হাজি আনফৰ আলী মহাবিদ্যালয়ত নিযুত মাইনা আঁচনি প পত্ৰ বিতৰণ হোজাই আয়ুক্ত লাচিত কুমাৰ দাসে 300 শতাধিক ছাত্ৰ ছাত্ৰীৰ মাজত নিযুত মাইনা আঁচনি প পত্ৰ বিতৰণ কৰে 15 আগষ্টলৈ মাজত মাত্ৰ 5টা দিন দেশজুৰি চলিছে স্বাধীনতা দিৱস উদযাপনৰ প্ৰস্তুতি স্বাধীনতা দিৱস উদযাপনৰ বাবে খানাপাৰাত চলিছে পেৰেড অনুশীলন আউনৰ পথাৰত এজন বিশেষভাৱে সক্ষম লোকৰ জীৱন সংগ্ৰাম নলতলী গাঁৱৰ বিশেষভাৱে সক্ষম পৱন বৰ্মন নামৰ লোকজনে দৃষ্টিহীন হৈও পথাৰত কঠীয়া তুলি ভূঁই ৰুই নিজৰ পৰিয়ালটোক পোহপাল দিছে 2015 চনত এক অচিন ৰোগত আক্ৰান্ত হৈ নিজৰ দৃষ্টিশক্তি হেৰুৱাইছিল লোকজনে চিত্ৰপন বাকৰি নামত ব্যৱহাৰৰ সপক্ষে উচ্চ ন্যায়ালয়ৰ ৰায়দান তেজপুৰৰ চহৰৰ ঈদগাহ ফিল্ড নামটো চিত্ৰপন বাকৰি নে ঈদগাহ ময়দান সেই লৈ এতিয়া দীৰ্ঘদিন ধৰি এক বিতৰ্ক চলি থকাৰ সময়তে বৃহস্পতিবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে এই বাকৰিৰ নাম চিত্ৰপন বাকৰি হিচাপে ব্যৱহাৰ কৰিব পাৰিব বুলি ৰায়দান দিয়ে উচ্চ ন্যায়ালয়ে প্ৰদান কৰা ৰায় অনুসৰি 3 দিন নামাজৰ বাবে আৰু বিহুৰ সময়ত 7 দিন বিহু অনুষ্ঠিত কৰাৰ বাহিৰে এই বাকৰি বাকী সময়ছোৱাত তেজপুৰৰ সকলো শ্ৰেণীৰ ৰাইজে ব্যৱহাৰ কৰিব পাৰিব বুলি উল্লেখ কৰে অৱশ্যে উচ্চ ন্যায়ালয়ৰ এই ৰায়দানত কাৰো ধৰ্মীয় অনুভূতি যাতে আঘাত নহয় তাৰ প্ৰতিও সকলো পক্ষকে সতৰ্ক কৰি দিয়ে শিৱসাগৰৰ ফুকন ৰোডত ইক' পাৰ্কৰ আধাৰশিলা স্থাপন শিৱসাগৰ পৌৰসভাৰ উদ্যোগত আৰু জিলা প্ৰশাসনৰ সহযোগত অনুষ্ঠিত হৈছে ইক' পাৰ্কৰ আধাৰশিলা স্থাপন কৰে পৰিৱেশ আৰু বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে লক্ষীমপুৰৰ ডক্টৰ পূৰৱী শইকীয়ালৈ কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা বিজ্ঞানৰ সৰ্বোচ্চ সন্মান শান্তিস্বৰূপ ভাটনাগাৰৰ বঁটাৰ সন্মান প্ৰদান কৰা হয় ডক্টৰ পূৰৱী শইকীয়া 30 আগষ্টত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে ৰাষ্ট্ৰপতি ভৱনত এই সন্মানীয় বঁটাটো ডক্টৰ পূৰৱী শইকীয়াক প্ৰদান কৰিব লক্ষীমপুৰৰ ডক্টৰ পূৰৱী শইকীয়ালৈ শান্তিস্বৰূপ ভাটনাগাৰৰ বঁটা ঘোষণাৰ পিছতে আনন্দিত হৈ পৰিছে অসমবাসী কেন্দ্ৰীয় চৰকাৰে 33 গৰাকী বিশিষ্ট ব্যক্তিলৈ প্ৰদান কৰিছে চলিত বৰ্ষৰ বিজ্ঞানৰ সৰ্বোচ্চ সন্মান শান্তিস্বৰূপ ভাটনাগাৰ বঁটা বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ উদ্ভিদ বিজ্ঞান বিভাগৰ সহযোগী অধ্যাপিকা ডক্টৰ পূৰৱী শইকীয়া আপ নেতা মনীষ সিসোদিয়া জামিন মঞ্জুৰ মনীষ সিসোদিয়াৰ জামিন মঞ্জুৰ উচ্চতম ন্যায়ালয়ৰ 17 মাহৰ পিছত মনীষ সিসোদিয়াৰ জামিন মঞ্জুৰ কৰা হৈছে চি বি আই আৰু ED দুয়োটা গোচৰতে জামিন লাভ কৰিছে
সুৰানীতি গোচৰত গ্ৰেপ্তাৰ হৈছিল সিসোদিয়া। জামিন লাভ কৰাৰ পাছতো অতি প্ৰতি সোমবাৰে আদালতত হাজিৰ হ'ব লাগিব মনীষ সিসোদিয়া। দেশৰ বাহিৰলৈ যাব নোৱাৰিব, আদালতত জমা দিব লাগিব পাছপোৰ্ট। দিল্লীৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়তো যাব নোৱাৰিব সিসোদিয়া। সিসোদিয়া জামিন লাভৰ পিছতে উৎফুল্লিত হৈ পৰিছে আপ নেতা কৰ্মী। কেৰালাৰ ৱায়নাৰত সংঘটিত ভূমিস্খলনস্থলীত উদ্ধাৰ অভিযানৰ সফল সামৰণি। দহ দিন ধৰি সেনাবাহিনীয়ে চলোৱা উদ্ধাৰ অভিযানৰ অন্ত পৰাৰ পাছতেই ৱায়নাৰবাসীয়ে এতিয়া ধন্যবাদ জনাই বিদায় দিলে সেনাবাহিনীৰ দলটো। অলিম্পিকত ব্ৰঞ্জৰ পদক বিজয়ী মানু ভাকৰক ফুলৰ থোপাৰে শুভেচ্ছা জ্ঞাপন কৰে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱান মানে। শুকুৰবাৰে চণ্ডীগড়ত পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱান মানৰ পৰিয়ালৰ সৈতে সাক্ষাৎ কৰে শ্বুটাৰ খেলুৱৈগৰাকীয়ে। তামোলৰ ঢকুৱাৰে বাচন বৰ্তন তৈয়াৰ কৰি পাঁচ মহিলাৰ স্বাৱলম্বিতাৰ নিৰ্দেশন। বাক্সাৰ ভাৰত ভূটান সীমান্তত বড়ো জনগোষ্ঠীয় মহিলা কেইগৰাকীয়ে ঢকুৱাৰে তৈয়াৰ কৰিছে বাচন বৰ্তন আৰু 30,000 টকাকৈ উপাৰ্জন কৰিবলৈ সক্ষম হৈছে মহিলা কেইগৰাকীয়ে। গহপুৰ অসম অৰুণাচলৰ সীমান্তৱৰ্তী মাধৱপুৰ জিন্তু বৰাৰ স্বাৱলম্বিতাৰ নিদৰ্শন। কামৰ সন্ধানত ওলাই গৈ নিজ গাঁৱতে থাকি এজন আৰ্থিকভাৱে দুৰ্বল যুৱক জিন্তু বৰাই নিজ ঘৰতে হাঁহ কুকুৰাৰ এখন সৰু ফাৰ্ম খুলি দৈনিক উপাৰ্জনৰ বাট উলিয়াইছে। উত্তৰ গুৱাহাটীত থকা উদিত লক্ষ্মী বিবাহ ভৱনত যোগ শিক্ষক সন্মিলন 2024। সেৱা ভাৰতী পূৰ্বাঞ্চলৰ উদ্যোগত আৰু যোগ বিদ্যা গুৰুকুল নাছিকৰ সহযোগত অনুষ্ঠিত যোগ শিক্ষক সন্মিলন অনুষ্ঠানটিত মন্ত্ৰী প্ৰজননে শুভাৰম্ভ কৰে জ্যেষ্ঠ প্ৰচাৰক ভাস্কৰ কুলকাৰ্ণীয়ে। শুৱালকুছিৰ শিপিনীসকলৰ বাবে সুখবৰ, শুৱালকুছিত উৎপাদিত থলুৱা বস্ত্ৰ লাভ কৰিলে কিউআৰ কোড। শুৱালকুছি তাঁত শিল্প উন্নয়ন সমিতিৰ উদ্যোগত শুৱালকুছি শংকৰ মন্দিৰ নামঘৰত অনুষ্ঠিত এক অনুষ্ঠানত ৰাইজৰ বাবে কিউআৰ কোড মুকলি কৰে অভিনেত্ৰী অমৃতা গগৈয়ে। পূৰ্বে বাৰকোড লাভ কৰা শিল্পীসকলে এইবাৰ লাভ কৰিলে কিউআৰ কোড আৰু এই কিউআৰ কোডটোৱে নিশ্চিত কৰিব গ্ৰাহকে ক্ৰয় কৰা পাট মুগাৰ কাপোৰযোৰ কোনগৰাকী শিপিনীৰ হাতেৰে তৈয়াৰ কৰা হৈছে। লগতে উৎপাদিত কাপোৰসমূহৰ গুণগত মানদণ্ডও নিজৰ স্মাৰ্টফোনটোৰ জৰিয়তে নিশ্চিত কৰিব পাৰিব। মহানগৰীৰ বশিষ্ঠ গণেশ মন্দিৰৰ চাঞ্চল্যকৰ ঘটনা। কুকুৰৰ আক্ৰমণত আহত হৈছে বৃদ্ধ আৰু মৃত্যু হৈছে বৃদ্ধগৰাকীৰ। তেজপুৰৰ আছাম ভেলী বিদ্যালয়ৰ দুয়োগৰাকী ছাত্ৰীয়ে আছাম বুক অফ ৰেকৰ্ডছত সন্নিৱিষ্ট কৰিছে নিজৰ নাম। তৃতীয় আৰু প্ৰথম মানৰ দুয়োগৰাকী ছাত্ৰী হৰ্ষিতা আগৰৱাল আৰু অময়া আগৰৱালে অতি কম সময়ৰ ভিতৰতে বিভিন্ন কৌশলেৰে হুলা হুপ স্পিন কৰি আছাম বুক অফ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট কৰিছে। অসমৰ প্ৰথমখন ৱাটাৰ পাৰ্ক পৰিয়নী কাঠকটীয়াত মুকলি কৰা হৈছে। একুৱা কিংডম ৱাটাৰ পাৰ্কখন আনুষ্ঠানিকভাৱে মুকলি কৰে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। মৰণচন্দলৈ পৰিণত হৈছে ধেমাজিৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথ। পক্ষী পথছোৱাত এতিয়া সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁতৰ। জৰাজীৰ্ণ পথটো মেৰামতি কৰিবলৈ দাবী জনাইছে বিধায়ক। পঞ্চমহলাৰ পৰা জঁপিওৱা এটা কুকুৰৰ বাবে প্ৰাণ গ'ল এগৰাকী 3 বছৰীয়া কণমানীৰ। চি চি টিভিত বন্দী হোৱা এই দৃশ্য মহাৰাষ্ট্ৰৰ থানেৰ এটা শতাব্যস্ত পথৰ ওপৰেদি পিতৃ মাতৃৰ সৈতে খোজকাঢ়ি গৈ থকাৰ সময়তে হঠাৎ পঞ্চমহলৰ পৰা এটা কুকুৰে কণমানীজনী গাত জঁপিয়াই পৰাৰ পিছতে ঘটিল এই শোকাবহ ঘটনাটো। আৰু ইয়াৰ লগে লগে খবৰ হৈছে।